স্বাগতম, মই দীক্ষিত শৰ্মা। চীনৰ আগ্ৰাসী ভূমিকা, হয় 1962 চনৰ পিছৰে পৰাই চীনক লৈ বিভিন্ন প্ৰশ্ন আপোনালোকে শুনি আছে। 1962 চনত চীনা আক্ৰমণ হৈছিল, চীনা আক্ৰমণ কৰিছিল আৰু তেজপুৰ পৰ্যন্ত আহি পাইছিলহি, আৰু তাৰ পাছৰে পৰাই চীনক লৈ সদায় এটা সন্দেহৰ মাজত থকা যায় ভাৰতবাসী থাকে আৰু বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলবাসী। বিগত সময়ছোৱাত কেইবাবাৰো প্ৰশ্ন উত্থাপন হৈছে যে চীনে ব্ৰহ্মপুত্ৰৰ ওপৰত এনেকুৱা এটা স্থানত ডেম বনাব ওলাইছে যি ডেমে ব্ৰহ্মপুত্ৰৰ পানী সম্পূৰ্ণৰূপে চীনৰ কণ্ট্ৰলত যাব আৰু ব্ৰহ্মপুত্ৰ শুকাই যাব। তেনেকুৱা ধৰণৰ প্ৰশ্ন বিভিন্ন সময়ত বিগত সময়ছোৱাত ওলাই থাকে। ব্ৰহ্মপুত্ৰক লৈ চীনে পৰিকল্পনা কৰি থাকে, নিজৰ কিছু ডেম বনোৱাৰ পৰিকল্পনা চীনৰ হৈ থাকে। কিন্তু এইবাৰ পুনৰ চৰ্চা আহিছে চীন প্ৰসংগ, এইকাৰণেই চীনে নিজৰ এখন বিশেষ মানচিত্ৰত 12টা স্থান নামাকৰণ কৰিছে। অৰুণাচলৰ 12টা স্থান নামাকৰণ কৰিছে চীনা ভাষাত। তেওঁলোকে দাবী কৰি থাকে, এনেও চীনে দাবী কৰি থাকে যে অৰুণাচল প্ৰদেশখন তেওঁলোকৰ। এনেধৰণৰ দাবী বিগত সময়ছোৱাত বাৰম্বাৰ কৰি থাকে, কাৰণ চীনৰ যদি কোনোবাই চীনত কিবা খেলিবলৈ যাবৰ বাবে অৰুণাচলৰ কোনো এজন ব্যক্তিয়ে ভিজা বিচাৰে তেতিয়া ষ্টেপল ভিজা দিয়ে। এনেধৰণৰ ঘটনাও চীনৰ ফালৰ পৰা কৰি থকা হয়। কিন্তু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে 1962 চনৰ পৰা 2023লৈকে চীনৰ এই আগ্ৰাসী মনোভাৱক লৈ ভাৰতবৰ্ষ কিমান কঠোৰ হৈছে। বিগত সময়ছোৱাত দেখা পোৱা গৈছে যে ভাৰতবৰ্ষই কঠোৰ প্ৰত্যুত্তৰ বিভিন্ন স্থানত দি আছে। বিভিন্ন সময়ত ভাৰতীয় সৈন্যই কঠোৰ প্ৰত্যুত্তৰ দি আছে, কিন্তু চীনৰ আগ্ৰাসী মনোভাৱ এতিয়াও আছে। বেইজিঙে ভাবে যে অৰুণাচল তেওঁলোকৰ নিজৰ। যদি ভাৰতৰ প্ৰধানমন্ত্ৰীজন অৰুণাচললৈ যায়, আপুনি বিগত সময়ত চাওক, সেইখিনি সময়তো চীনে কয় যে ভাৰতৰ প্ৰধানমন্ত্ৰীজন অৰুণাচলৰ টেৰিটৰীত কিয় যাব বিচাৰিছে। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰি থকা হয়। কিন্তু কঠোৰৰ পৰা কঠোৰ সকিয়নি বেইজিঙে এই মুহূৰ্তলৈকে কিয় লাভ কৰা নাই, বেইজিঙক কঠোৰ শব্দৰে ইয়াৰ এনেধৰণৰ মনোভাৱ গ্ৰহণ নকৰিবৰ বাবে কিয় সকিয়নি দিয়া হোৱা নাই, উত্তৰ পূৰ্বাঞ্চল যদি চোৱা যায় অষ্টলক্ষী বুলি কয় বিজেপি চৰকাৰখনে, অৰ্থাৎ 2014 চনৰ পৰা যেতিয়া ক্ষমতাত আহিছে তেতিয়াৰ পৰাই অষ্টলক্ষী বুলি বিজেপি চৰকাৰে কৈ থাকে। কিন্তু প্ৰথম অৱস্থাত চীনৰ আগ্ৰাসী মনোভাৱ, এতিয়া চীনে মানচিত্ৰত 12টা স্থান, অৰুণাচলৰ 12টা স্থান নিজৰ চীনা ভাষাত নামাকৰণ কৰিছে, এই বিষয়সমূহক লৈ পেলাই ইমান কঠোৰ নীতি ভাৰতে গ্ৰহণ কিয় নকৰে বুলিও একাংশই প্ৰশ্ন উত্থাপন কৰে। চীনক কঠোৰ ভাষাৰে কঠোৰ শব্দৰে সকিয়নি দিয়াৰ সময় আহি পৰিছে, কাৰণ 1962 এতিয়া নহয়, 1962তকৈ এই মুহূৰ্তত ভাৰতৰ শক্তি চাৰিওফালৰ পৰা 100 গুণ বেছি হৈছে। 1962 চনত সৈন্য সামৰিকৰ পৰা আৰম্ভ কৰি সৈন্য শক্তিৰ পৰা আৰম্ভ কৰি অৰ্থনৈতিক শক্তিৰ পৰা আৰম্ভ কৰি ৰাজনৈতিক মনোবলৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰত যেনেকুৱা আছিলে, আজি 2023 চনত অৰ্থনৈতিক শক্তি, সামৰিক শক্তি, ৰাজনৈতিক মনোভাৱ সকলো সুদৃঢ় হৈ থকাৰ পাছতো চীনৰ এনে আগ্ৰাসী মনোভাৱ কিয়, আৰু এই প্ৰশ্নই আমি উত্থাপন কৰিছোঁ কেইটামান ফুল প্লেটৰ মাধ্যমেৰে আপোনালোকলৈ আগবঢ়াইছোঁ। চীনে অৰুণাচলৰ 12টা স্থান কৰিলে নিজৰ ভাষাত নামাকৰণ। চীনে নাম দিলে অৰুণাচলৰ 12টা স্থান। চীনৰ আগ্ৰাসী মনোভাৱ কিয়? বাৰম্বাৰ অৰুণাচলক লৈ চীনৰ আগ্ৰাসী মনোভাৱ কিয়, এয়া প্ৰশ্ন উত্থাপন হৈছে এই মুহূৰ্তত। 1962 চনত চীনা সৈন্য পাইছিলহি তেজপুৰ। চীনক লৈ কঠোৰ স্থিতি কিহৰ বাবে গ্ৰহণ কৰা নহয়, চীনৰ আগ্ৰাসী মনোভাৱক লৈ এই মুহূৰ্তত প্ৰশ্ন কৰা হৈছে। 62 চনতকৈ এই মুহূৰ্তত পৰিৱেশ পৰিস্থিতি সম্পূৰ্ণৰূপে বেলেগ। সামৰিক শক্তি, অৰ্থনৈতিক শক্তি, ৰাজনৈতিক মনোবল, ৰাজনৈতিক শক্তি 1962 চনতকৈ 100 গুণ বেছি এই মুহূৰ্তত। তাৰ পাছতো দিল্লীয়ে এক কঠোৰ সকিয়নি কিহৰ বাবে নিদিয়ে বেইজিঙক এই মুহূৰ্তত কঠোৰ সকিয়নি দিয়াৰ সময় আহি পৰিছে। কঠোৰ সকিয়নি যাতে দ্বিতীয়বাৰ চীনে অৰুণাচল তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি যাতে নিজৰ চকু থিয় কৰাব নোৱাৰে, তাৰ বাবে কঠোৰ সকিয়নি দিয়াৰ প্ৰয়োজন আহি পৰিছে, কাৰণ চীনৰ আগ্ৰাসী মনোভাৱ, শক্তিশালী নেতৃত্বই তাৰ উত্তৰ দিয়া প্ৰয়োজন।